আমার টেকিল হনাতে তাই মানে এক দুই তিন আমি সারা ভাবে এগুলো বুঝে আসো যাতে মেজি জুয়ে আপনাদের সকলরে মনের দুঃখ বেদনা নাইকিয়া করে নতুন চিন্তার যাতে আপনার নতুন পরিকল্পনার আগুয়াই যাব পারে তাকে মানে কামনা করছো। এতিয়া প্রত্যেক মাহর কথা আমি কম পাও। এতিয়া দিন পরিবর্তন হয়েছে, সময় পরিবর্তন হয়েছে, চিন্তা চর্চার পরিবর্তন হয়েছে, আর আমার জীবনবিলাকও পরিবর্তন হয়েছে। গতি পরিবর্তিত জীবনটোর লগত আমি কেনে ধরনের খাপ খুয়াই আগুয়াই যাম সেটো আজির সময়ের ডাঙর চিন্তা। লগতে আমি আরো এজন আমার ইয়াতে উপস্থিত থাকা আপনার ডিমো মান পাওঁতে বোলে যাওঁ এফালে আহি পিনে সোমালো ইমান কুঁৱলি ইমান দখনে দেখে জানা আছে দেখা গল আজি বেতনী সোনোৱাল গাঁৱৰ ৰাইজে যোৱা 25টা বছৰ একেলগে লগ লাগি লৈ এই মাঘৰ এই বিহু ভোগালী বিহু তেওঁলোকে উদযাপন কৰি আহিছে। এবাৰ অলপ নতুন চিন্তাধাৰাৰে তেখেতলোকে ৰূপালী জয়ন্তী বৰ্ষ পালন কৰিছে। উদ্দেশ্য যাতে মাঘৰ জৰিয়তে আমাৰ এক কৃষিভিত্তিক অৰ্থনৈতিক চিন্তা আমি আগুৱাই লৈ যাব পাৰোঁ। আৰু মই নিজেও এই অঞ্চলত কেনেকৈ আগন্তুক দিনত কৃষকৰ আয় দুগুণ কৰিব পৰা যায় তাৰ কাৰণে প্ৰিলিমিনাৰী প্ৰাৰম্ভিকভাৱে একেবাৰে চালুকীয়ভাৱে কিছু কাম কাজ আমি কৰি আছোঁ। আৰু এই কাম কাজখিনিৰ লগত সোনোৱাল গাঁৱৰ ৰাইজ বেতনী গাঁৱৰ ৰাইজ খুব সক্ৰিয়ভাৱে তেওঁলোক জড়িত হৈ আছে। ওচৰতে নাহৰ পুখুৰী আছে, নাহৰ পুখুৰী ৰজাদিনীয়া এটা ঐতিহ্যমণ্ডিত পুখুৰী। এই পুখুৰীৰ পাৰত আমি কেনেধৰণে আমাৰ জৈৱ বৈচিত্ৰৰ পৰা হাৰুৱা ভূমিৰ পৰা আমি কেনেধৰণে প্ৰকৃতিৰ লগত সহ অৱস্থান কৰি
লাভ অর্জন করব পৰা যায় তেনেকুৱা ধৰণৰ কিছু চিন্তা আমি কৰিছো। তিনিদিনীয়া কাৰ্যসূচী এই অনুষ্ঠান হৈছে, ইয়াতে বিভিন্ন ধৰণৰে সোণোৱাল সমাজে জীৱন যাপন কৰা বিভিন্ন সা সামগ্ৰীসমূহ প্ৰদৰ্শন হৈছে। মই ভাবোঁ এইসমূহ তেখেতসকলে এইকাৰণে কৰিছে যাতে ভৱিষ্যতৰ দিনত ইয়াৰ পৰা অধিক আয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া কোৱাৰ দৰে কৃষকৰ আয় কেনেকৈ দুগুণ কৰিব পৰা যায় এই চিন্তা প্ৰতিফলিত হৈছে। মই ভাবোঁ এই ক্ষেত্ৰত আমি কিছু আগন্তুক দিনত কৰিবলগীয়া কাম আছে। চ' আজি আমাৰ কাৰ্যসূচী প্ৰথম কাৰ্যসূচী হিচাপে আমাৰ পতাকা উত্তোলন কৰা হ'ল। আমাৰ 25খন পতাকা উত্তোলন কৰা হৈছে বিকজ কাৰণ আজি আমাৰ 25 বছৰীয়া এই ৰূপালী জয়ন্তী উদযাপন কৰিবলৈ আমি আগবাঢ়িছোঁ। লগতে শহীদ তৰ্পণ কৰা হৈছে আৰু এই শহীদ তৰ্পণ আৰু পতাকা উত্তোলনৰ যি কাৰ্যসূচী, এই কাৰ্যসূচীৰ আমাৰ গোটেই গাঁৱৰ ৰাইজৰ লগতে ভালেকেইজন আমাৰ বিষয়ববীয়া আছিল, আঞ্চলিক বিষয়ববীয়া আছিল, তেওঁলোকৰ সহযোগত আমি গোটেই কামটো ইতিমধ্যে আমি সমাপন কৰিছোঁ। আৰু ইয়াৰ পিছতে আমি এতিয়া খেলা ধূলা আৰম্ভ কৰিম সৰু সৰু ল'ৰা ছোৱালীৰ মাজত, আৰু সেয়াৰ পিছতে আমাৰ আজি কাৰ্যসূচীটো আমাৰ খেলাৰ মাজতে শেষ হ'বগৈ। আৰু কাইলৈৰ পৰা আমি বিভিন্ন ধৰণৰ আৰু বিভিন্ন কাৰ্যসূচী আছে, সেই কাৰ্যসূচীবোৰ আমি পালন কৰিমগৈ। আৰু তৃতীয় দিনাটো আমাৰ আটাইতকৈ আকৰ্ষণীয় কাৰ্যসূচী আছে, যিটো আমাৰ সাংস্কৃতিক সন্ধিয়া নিশালে আমাৰ জনপ্ৰিয় আমাৰ কণ্ঠশিল্পী কুসুম কৈলাশৰ লগতে নীলাম নিতা আছে, মীৰদীপ আছে, আৰু লগতে ভালেকেইজন আৰু স্বনামধন্য আমাৰ শিল্পী আছে, তেওঁলোকক আমি আমন্ত্ৰণ কৰিছোঁ। গতিকে আমি সকলো ৰাইজৰে ইয়াতে সহায় সহযোগিতা কামনা কৰিলোঁ। থেংক ইউ। পৰহিদিনাখন মই ৰাতি মানে গুৱাহাটীৰ পৰা আহি আছোঁ, তাৰপিছত বোলে এবাৰ খবৰ কৰি যাওঁ। আহিলোঁ ৰাতি 12টা বাজিলে আপোনাৰ ডিমৌমান পাওঁতে, বোলে যাওঁ এফালেদি। আহি পিনে সোমালোঁ, ইমান কুঁৱলি, ইয়াৰ পৰা ইমান দখনে দেখে জানে আছে।